Naharkatia Homostri Prati, Taranga Gogoi Hoi, Nirbasoni Prosar Solaboloi, Aji Naharkatia Rahi Uposit Bohi, Madhya Pradeshor Mukhyamantri, Sivraj Singh Chouhan. Ei onusthanor uposit thakibo Oxomor Mukhyamantri, Sarbananda Sonowal. Kichuma pisote ami apnalokok ponpotiya samprosar loi loi jam, tar bikhal ayojon dekha goise. Bishekhoy Naharkatiat ebar Prati, Taranga Gogoi, Taranga Gogoir sonmukhot ki dhoronor protidondita thakibo Naharkatiar pora jehetu AGP sabhapati goraki protidondita agboraise logote tat ogopor Naharkatiar Pratiu asset and a prakit or kid horn or hobolo goes and a harkotia juice con just electronic her purse, but a harkotia because or sarbiko her purse. Naharkatia homosti prati Taranga Gogoi in the Basani Prosar Solabola, Naharkatia, he posit holki, Montreal Commentary, Sivraj Singh Chouhan, Punapunapun Koglogosu, Hongjuk Samar, Hangbadi, good Paul Soli Harhoite. Good Paul. হয় কথা কবলৈ গ'ল যে পার্টি যে তালিকা ঘোষণা হোৱাৰ পিছত আজি পুন প্ৰথমবাৰ নাহাগুটাত এক বিখাল জনসভা আয়োজন কৰা হৈছে আৰু এই জনসভাতে খন্তেক পিছতে অসমৰ যে মুখ্যমন্ত্রী সৰবানন্দ সোণোৱাল আৰু মধ্য প্ৰদেশৰ যে মুখ্যমন্ত্রী তেখেত আহি উপস্থিত হ'বহি যে পার্টি আছে তৰংগ হৈ প্ৰশাসনলা ইয়া চলাবলৈ তেওঁলোকে উপস্থিত হ'বহি এটা কথা আকৰ্ষণীয় পৰ্যায়ত আছে বৰ্তমান নাহাগুটা সমষ্টিটো যেহেতু নাহাগুটা সমষ্টি পৰা অসম জাতীয় পৰিষদৰ যে সভাপতি লুইনজ্যোতি গগৈ প্ৰতিজ্ঞা কৰিছে পূৰ্বৰ যিগৰ বিধায়ক আছিল অগপৰ যিগৰ বিধায়ক আছিল নয়ন সোণোৱাল উৰুফে Potali, Jaloka, Potina Police, our Pacton, the Bidhaika, Tinibago, Bidhaika, Ponuti Fukan, almost to Potina Police. Move or what I say, Rocky Bizabi Jeston, and pass a mode of Oscar. Can I go to the University of Solisabo? Aman, Alkutia, Homosi, Partizan Party, Zoyuk Tobo, Ami, Raja Bishwadone, Dole, Bar, Patitopolan Policia, Ami Hokolu, Bizabi, Potomson, Potibule, Ami Akakuria Silu, our Dole, Bar, Dizia. আমি ভাবিছো যে আমাৰ আজি উপস্থিতি আইজৰ উপস্থিতি চাই আমি নিশ্চিতভাৱে আমি কব পাৰো যে আজি আমি জয়যুক্ত হম আৰু আজি আমি এখিনিকে কৈছো আৰু বিজেপি যেটো 100 প্লাস হেতু হবলৈ গৈ আছে এটো আমি নিশ্চিতভাৱে কব পাৰো ধন্যবাদ জ্ঞাপন কৰিছো মই পুনৰ আৰু পুনৰ কথা কৈছো আজি যে অসম জি মুখ্যমন্ত্রী মুখ্যমন্ত্রী আহি কন্টাক্ট বিচাৰে উপস্থিত হ'ব আৰু নাহাগুটা বিভিন্ন পান্তৰ পৰা লোক ইয়ালে অনা হৈছে হিলদল ভাগি মানুহ আসলে কবলৈব উলাই আহিছে এক প্ৰকাৰ বুলি ক'লে মূলত কেন্দ্ৰীয় মন্ত্ৰী গৰাকী উপস্থিত আছে মই পুনৰ বুলি তেখেত আসলে কৈছো কেনেকুৱা ধৰণৰ প্ৰস্তুতি আজি আজি আমাৰ সুন্দৰ এটা পৰিস্থিতি ইতিমধ্যে আমাৰ পাৰ্টি ফালপাক কৰা হৈছে আৰু আপোনাৰ নিশ্চয় গম পাইছে কিছু আমাৰ বিজতে অসমৰ মুখ্যমন্ত্রী সৰবানন্দ সোণোৱাল ডাঙৰিয়া আৰু মধ্যপ্ৰদেশৰ মুখ্যমন্ত্রী শিৱৰাজ চৌহান ডাঙৰিয়া আই পাবই আমাৰ নগাঁৱৰ এই ফিল্ডখনত আৰু ইতিমধ্যে গম পাইছে আপোনালোক আজি এমামান আগতেই আমি এই নাহৰগুৰিয়া সমষ্টিত নিৰ্বাচনী প্ৰচাৰ আৰম্ভ কৰি দিছিলোঁ য'ত নেকি হিমন্ত বিশ্ব শর্মা ডাঙরিয়া এখন শাসনীত এখন নামরূপত আর এখন জয়পুরত আমি সভা করেছিল আর তাতে আমি প্রমাণ করে দিয়েছিল যে সমষ্টি এবার ভারতীয় জনতা পার্টি জিকিব আর এবার আমি এজিবিক নিদিও আর তেন ধরনের কথাবিলাক আমি কইছিল আর ইতিমধ্যে তরঙ্গ নিচিনা উঠি অহা এজন যুবকক এই সমষ্টি বা প্রার্থিত্ব দিয়া হয়েছে ইয়াত কেবাজন হয়তো টিকিট বিচারিছিল কিন্তু তরঙ্গক দিয়া হয়েছে ইয়াত আর ইয়াত আমি ভাবু আমার দলর সকলো কার্যকর্তা ইতিমধ্যে লাগি গৈছে জিকুয়া বগার সব প্রথম কথা হল যে মই কৈছোঁ যে আমার সর্বানন্দ সোণোৱাল ডাঙরিয়া আর হিমন্ত বিশ্ব শর্মা ডাঙরিয়ায় দুটা দুটা সমষ্টিত ইতিমধ্যে তেও সর্বানন্দ সোণোৱাল ডাঙরিয়া মাজুলীর পা আর হিমন্ত বিশ্ব শর্মা জালুকবাড়ির পা ইলেকশন খেলিছে এটা এটা সিটত খেলিছে কিন্তু লুৰিণজ্যোতি গগৈ ডাঙরিয়া দুটা সিটত খেলিছে দুলিয়া জানো নাহৰকটীয়া তেওঁৰ ওপৰত বিশ্বাস নাই যে কোনটো সমষ্টি জিকিম এই কারণে কইস আপনার নাহরগুড়িয়া সমষ্টিতে তেও নিজিকে দুলিয়ান সমষ্টিতে নিজিকে দুলিয়া জানতো আমি কংগ্রেসের লগত আমার কন্টেস্ট হবো নাহরগুড়িয়াতে কংগ্রেসের লগত কন্টেস্ট হবো আর তরঙ্গই ডাঙরিয়া বহুত ভোটর ব্যবধান জিকিব আর দুলিয়া জানতো তেরসগোল ডাঙরিয়া বহুত ভোটর ব্যবধান জিকিব নরেন সোণোৱালে অগপৰ পৰা টিকট নিদিলেও নরেন সোণোৱালে নির্বাচনী যুঁজত অবতীর্ণ হয়েছে কি কয় তেওঁ হয় এটা কথা কব লাগিব নয়ন সোণোৱালে বিগত পাঁচটা বছরে শাসনভার চলাইছিলে শাসনভার চলোৱাৰ পিছতে তেওঁ এবার যি বন্ধুত্বমূলক বন্ধুত্বমূলক হিচাপে তেওঁলোকে প্রতিদ্বন্দ্বী আগবাইছে মই আপোনাৰ যি প্ৰশ্ন মই প্ৰশ্নটো বিজেপি যি জ্যেষ্ঠ নেতা আছে বা তেখেতক সুধিব অসম গণ পৰিষদৰ নয়ন সোণোৱাল কেনেকুৱা ধৰণৰ ফেক্টৰ হ'ব বুলি ভাবে নয়ন সোণোৱাল ডাঙরিয়া তেখেত এটা সময়ত ফেক্টৰ আছিলে কিন্তু আমি আজি তাৰিখত তেখেত ফেক্টৰ বুলি ভবা নাই তেখেতৰ যিখিনি সীমাবদ্ধতাৰ ভিতৰত থাকি ভোট পাব তেখেতে মই নকওঁ যে একেবাৰে নাপাব তেখেতৰ নিজৰ সীমাবদ্ধতা থাকি পাব আৰু আমাক তেখেতে একো বিশেষ ক্ষতি কৰিব বুলি মই ভবা নাই এইখিনি আমি আজি তাৰিখত আপোনালোকক জনাইছোঁ হয় এটা কথা উল্লেখ কৰিছে যে নয়ন সোণোৱাল যি পূৰ্বতে তেওঁলোকৰ যি ফেক্টৰ আছিলে নয়ন সোণোৱালৰ বৰ্তমান সময়ত নয়ন সোণোৱাল কেনেকুৱা ফেক্টৰ নহয় বুলি তেওঁ কৈছে কিন্তু এটা কথা ক'ব লাগিব এই সময়ে অপেক্ষা কৰিবলৈ আমি দুই মেলে অপেক্ষা কৰিব লাগিব আৰু এটা কথা ক'ব লাগিব যিটো
নাহাকটিয়া সমষ্টি মই পুনৰ কৈছো আকৰ্ষণীয় পৰ্যায়ত এতিয়া বৰ্তমান উপনীত হৈছে কাৰণ যি অসম জাতীয় পৰিষদৰ লুৰিণ জ্যোতি গগৈ তেওঁ প্ৰতিদিনে তেওঁ দেখা গৈছে নাহাকটিয়া বিভিন্ন অঞ্চলত তেওঁ নিৰ্বাচনী প্ৰচাৰ ইতিমধ্যে টুংগতকৈ তুলিছে আৰু নৰেন সোণালে সমান্তৰালকৈ তেওঁ নিৰ্বাচনী প্ৰচাৰ টুংগতকৈ তুলিছে আৰু তেনেকৈ পনৌদি ফুকন যি কংগ্ৰেছৰ বিধায়িকা আছিলে পূৰ্বতে কংগ্ৰেছৰ পনৌদি ফুকনো নিৰ্বাচনৰ তেওঁলোকে ৰণৰংগা বজাইছে আৰু যিহেতু কাইলৈও তেওঁলোকৰ ঝাৰখণ্ডৰ যি মুখ্যমন্ত্ৰী আছে ঝাৰখণ্ডৰ মুখ্যমন্ত্ৰী আহি এই পনৌদি ফুকনৰ হৈ তেওঁ প্ৰচাৰ চলাবলৈ নাওপত উপস্থিত হ'বহি। নৰেন সোণোৱালৰ হাতত আৰু এই যি এটা ব্যৱধান প্ৰায় 4000 মানৰ ভোটৰ ব্যৱধান, কিন্তু এইবাৰ তাত দুটাকৈ ফেক্টৰ থাকিব। এফালে মিত্ৰজোঁটৰ তেওঁলোকৰ দুগৰাকীকৈ প্ৰাৰ্থী আছে, মিত্ৰজোঁটৰ যিসকল সমৰ্থক আছে তেওঁলোকে কাক ভোট দিব সেই ধৰণৰ এটা নিশ্চয়কৈ আণ্ডাৰষ্টেণ্ডিঙত আহিব লাগিব মিত্ৰদল। তাৰ লগতে আনহাতে এইবাৰ লুৰিণ জ্যোতি গগৈ নিশ্চয়কৈ নাহৰকটীয়াত এটা ফেক্টৰ হৈ পৰিব। তেনে পৰিপ্ৰেক্ষিতত ক'বলৈ পাৰি নেকি নে চাৰিকুণীয়া যুঁজ এখন হ'বলৈ গৈ আছে, তাৰ মাজত ক'ৰবাত কাক ক্ষতি কৰিব, কোনে কেনেকৈ ক্ষতি কৰিব, কি ক'ব পাৰি? হয়, নিশ্চয়কৈ এটা কথা ক'ব পাৰি যে এবাৰ চাৰিকুণীয়া যি প্ৰতিদ্বন্দ্বিতা, চাৰিকুণীয়া প্ৰতিদ্বন্দ্বিতা এবাৰ নাহাকটীয়া সমষ্টিত দেখা যাব। কাৰণ এটা কথা ক'ব লাগিব যে যোৱাবাৰ যি বিধানসভা নিৰ্বাচন আছিল, বিধানসভা নিৰ্বাচনত মিত্ৰজোঁটৰ প্ৰাৰ্থী নৰেন সোণোৱালে মাত্ৰ তেওঁ 3700টা ভোটত তেওঁ জয়লাভ কৰিবলৈ সক্ষম হৈছিল। এনেস্থলত এইবাৰ চাৰিকুণীয়া যিহেতু প্ৰতিদ্বন্দ্বিতা হ'ব, এই চাৰিকুণীয়া প্ৰতিদ্বন্দ্বিতাত যে বিজেপিৰ অলপ হ'লেও ভোট বা কংগ্ৰেছৰ অলপ হ'লেও ভোট লুৰিণ জ্যোতিয়ে যে তেওঁলোকে পৰা কাঢ়ি আনিব সেয়া এক প্ৰকাৰ নিশ্চিত বুলি তেওঁ ক'ব পাৰি। আৰু এটা কথা ক'ব লাগিব, নৰেন সোণোৱালে নিৰ্বাচন তেওঁ যিহেতু খেলিছিলে, পাঁচটা বজাত আছিলে তেওঁ শাসনত, কিন্তু এটা কথা ক'ব লাগিব শেহতীয়াকৈ নৰেন সোণোৱালৰ প্ৰতি কিছু ক্ষোভ দেখা পোৱা গৈছে সমষ্টিবাসী। কাৰণ নাহৰকটীয়া বহু কেইটামান সমস্যা, দীঘলীয়া কিছুমান সমস্যা আছিলে, কিন্তু সমস্যাৰ ক্ষেত্ৰত সমাধানৰ ক্ষেত্ৰত নৰেন সোণোৱালে সাৰ্থক নহ'ল বুলি এতিয়া জানিবলৈ দিয়ে। উৎপল চলিহা, নাহৰকটীয়াত আজি যিহেতু মধ্যপ্ৰদেশৰ মুখ্যমন্ত্ৰীগৰাকী উপস্থিত হোৱাৰ কথা, তেওঁ উপস্থিত হৈছেগৈ ইতিমধ্যে? সন্ধিয়া সময়ৰ পিছতে যি হেলিকপ্টাৰ তেওঁলোকে আহিব, মোৰ লগত প্ৰাৰ্থীগৰাকী আছে, মই পোনে পোনে যাব বিচাৰিছোঁ প্ৰাৰ্থীগৰাকীৰ ওচৰলৈ। তৰংগ গগৈ আছে আমাৰ লগত। ফিল্ডত মানে আপুনি ফিল্ডৰ কথা কৈছে নে গোটেই সমষ্টি ফিল্ডৰ কথা কৈছে? খুব ভাল পৰিৱেশ, মোৰ অকল এজ এ ব্যক্তি তৰংগ গগৈ হিচাপে নহয়, ভাৰতীয় জনতা পাৰ্টিৰ প্ৰত্যেক কাৰ্যকৰ্তা, যেতিয়া আমি যিকোনো গাঁৱত যাওঁ, মই যদি এখন পঞ্চায়ত গৈছোঁ তাৰ লগতে কিন্তু বাকী 13খন পঞ্চায়ত, 2খন টাউন কমিটি, সকলোতে আমাৰ কাৰ্যকৰ্তাই নিজকে এজ এ প্ৰাৰ্থী কেম্পেইন কৰিছে, ঘূৰি আছে। আমাৰ প্ৰত্যেক পিছা প্ৰমুখ, বুথ কমিটি, শক্তি কেন্দ্ৰ প্ৰমুখ, মানে মোৰ এনেকুৱা ফিল হৈছে মই অকলে ইলেকশ্যন খেলা নাই, মোৰ লগত আমাৰ নাহৰকটীয়া সমষ্টিৰ 27 কাৰ্যকৰী ইলেকশ্যন খেলি আছে। প্ৰত্যাহ্বান বুলি যদি আপুনি কয়, দ্বিতীয় পাৰ্টি মই কংগ্ৰেছে গাব, কাৰণ এটা এষ্টাব্লিছ পাৰ্টি, ইমান বছৰ কাম কৰিছিলে, ৰাইজে সূতা কম্বল দি আছে, হিতাধিকাৰী কিছু আছিলে, তো সেইকাৰণে ছেকেণ্ড পজিশ্যনটো কংগ্ৰেছ পাৰ্টি থাকিব। তেখেতক মই শুভেচ্ছা জনাব বিচাৰোঁ, প্ৰথমবাৰ ইলেকশ্যন খেলিছে মোৰ নিচিনা, তেখেতো প্ৰথমবাৰ খেলিছে, কিন্তু মোৰ পাৰ্টিটো প্ৰথমবাৰ নহয়, মই সকলো ভাৰতীয় জনতা পাৰ্টি এটা প্ৰতিষ্ঠিত পাৰ্টি, ভাৰতীয় জনতা পাৰ্টিৰ প্ৰত্যেক কাৰ্যকৰ্তা, ভাৰতীয় জনতা পাৰ্টিৰ প্ৰত্যেক সদস্যই কাম কৰি আছে, কিন্তু তেখেতৰ নতুন দল নতুনকৈ খুলিছে, মই নাভাবোঁ যে তেখেতলৈ গাঁৱে গাঁৱে কমিটি বনাব পাৰিলে, সেই শুভেচ্ছা দিছোঁ যে এইবাৰ অভিজ্ঞতাখিনি যাতে অহাবাৰ লগ খটাব পাৰে। যোৱাবাৰ নৰেন সোণোৱালে মিত্ৰজোঁটত থাকি কেৱল 3700টা ভোটত জয়লাভ কৰিছিলে, এবাৰ 3x4x4 প্ৰতিযোগিতা হ'ব বুলি ভাবে নেকি আপুনি? আমি বিজেপি মানুহখিনি বিজেপি মানুহক চিনি পাওঁ, বাকী 3x4x5x4 সেইটো এটা আপোনালোকৰ সমীক্ষা, কিন্তু মোৰ কাৰণে মই গম পাওঁ ভাৰতীয় জনতা পাৰ্টিক ৰাইজে কিমান মৰম কৰে, আমি চিধা চিধি এইখিনি ভোট পাম, আমাৰ ৰাইজে মৰম কৰে, আশীৰ্বাদ কৰিব, বাকী কিছু ব্যক্তি বেলেগ দলৰ থাকে, সদস্যসকলে নিজৰ দলক ভোট দিব, ৰাইজে বিজেপিক ভোট দিব। এবাৰ কি কয়, 100%, তাৰ প্ৰমাণ আজি ৰাইজক চোৱক, গোটেই প্ৰত্যেক চুকে কাণৰ পৰা আহিছে, গোটেই কাৰ্যকৰ্তাসকল আহিছে, মই 100% বিশ্বাসী যে বিজয় ভাৰতীয় জনতা পাৰ্টিৰ হ'ব। হয়, ক'ব লাগিব যি উৎপল নিশ্চিত যে তেওঁ বিজয় লাভ কৰিব, সেয়া সময়ত আচলতে দেখা পোৱা যাব। আৰু মই পুনৰবাৰ কৈছোঁ, ঘণ্টাই সময় পিছতে নাহাকটীয়া যি ৰাজহুৱা খেলপথাৰ, ৰাজহুৱা খেলপথাৰত মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ হেলিকপ্টাৰ তাত অৱতীৰ্ণ হ'ব, আৰু অৱতীৰ্ণ হোৱাৰ পিছত পোনে পোনে এই যি জনসভা, নিৰ্বাচনৰ জনসভা ইয়াত উপস্থিত হ'বহি। ধন্যবাদ, ধন্যবাদ জ্ঞাপন কৰিছোঁ উৎপল। আমাক সবিশেষ আপুনি জনালে কিছুমান পিছতে তাত মধ্যপ্ৰদেশৰ মুখ্যমন্ত্ৰী শিৱৰাজ সিং চৌহানে নিৰ্বাচনী কেম্পেইন চলাব। সময়খিনিতে এটা চমু বাণিজ্যিক বিৰতিৰ